নমস্কাৰ প্ৰিয় দৰ্শক দিপ্ৰাইম চলে সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক পুন প্ৰথমবাৰৰ বাবে ভাৰতৰ গৃহমন্ত্ৰীয়ে অমিত শাহে অসমৰ বহুকেইখন সংবাদ পত্ৰত অসমৰ সন্দৰ্ভত পূৰ্ণাংগ সাক্ষাৎকাৰ প্ৰদান কৰিছে পুন প্ৰথমবাৰৰ বাবে প্ৰিয় দৰ্শক আৰু বহুকেইটা অসম সম্বন্ধীয় গুৰুত্বপূৰ্ণ কথাত তেওঁ মন্তব্য প্ৰদান কৰিছে তাৰ ভিতৰত অন্যতম হৈছে NRC CA আৰু ভিত্তিবৰ্ষ NRC প্ৰসংগত তেওঁ কৈছে NRCৰ বিষয়টো যিহেতু উচ্চতম ন্যায়ালয়ৰ মজিয়াত বিবেচনাধীন হৈ আছে যেতিয়াই উচ্চতম ন্যায়ালয়ে NRCৰ সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব তাৰ পিছতে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ বিষয়টো চোৱা হ'ব বা বিদেশীৰ যি সমস্যা বিদেশী বিতৰণৰ সমস্যা বিদেশীৰ যি সমস্যা অসমত আছে সেই সমস্যাৰ সন্দৰ্ভত ফলপ্ৰসূ পদক্ষেপ লোৱা হ'ব গৃহমন্ত্ৰীগৰাকীয়ে দাবী কৰিছে বিজেপি চৰকাৰৰ সময়ছোৱাত অসমৰ যি বিদেশী সমস্যা বা প্ৰব্ৰজন বহু পৰিমাণে প্ৰতিৰোধ হৈছে সেই দাবী ভাৰতৰ গৃহমন্ত্ৰীগৰাকীয়ে তেওঁ সমান্তৰালকৈ আৰু কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে NRCৰ মন্তব্যৰ কথা কলোৱেই বিশেষকৈ ভিত্তিবৰ্ষ সন্দৰ্ভত অতি এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে সেই মন্তব্যটো হৈছে যি অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কৰিবলৈ যিখন কমিটি গঠন কৰি দিয়া হৈছিল সেই কমিটিখনে পোষকতা কৰিছে 1951 চনক ভিত্তিবৰ্ষ কৰাৰ তাৰ পৰিৱৰ্তে কিন্তু অসম চুক্তিত যিহেতু 1971 চনক ভিত্তিবৰ্ষ হিচাপে গণ্য কৰি এক দফা সংযোজন কৰা হৈছে নাগৰিকত্ব আইনত গতিকে যিহেতু দুয়োটা বস্তু পৰিপন্থী যিসকল লোক সমগ্ৰ বিষয়টোৰ সৈতে লোক বা সংগঠন জড়িত হৈছে সেইসকলৰ লগত পুনৰ কথা বতৰা পাতি এই ভিত্তিবৰ্ষৰ বিষয়টো নিৰ্ণয় কৰা হ'ব ভিত্তিবৰ্ষ যথেষ্ট গুৰুত্বপূৰ্ণ কিয়নো নৱেম্বৰ 1 তাৰিখৰ পৰা উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিব 1951 চন ভিত্তিবৰ্ষ হ'বনে 1971 চন ভিত্তিবৰ্ষ হ'ব আৰু ইতিমধ্যে ন্যায়াধীশ ৰঞ্জন গগৈয়ে তদানীন্তন দেশৰ মুখ্য ন্যায়াধীশে ইতিমধ্যে কৈ থৈ গৈছে যেতিয়ালৈকে 1951 চন ভিত্তিবৰ্ষ বিচাৰি যি শুনা আবেদন উচ্চতম ন্যায়ালয়ত প্ৰদান কৰা হৈছে সেই আবেদনৰ ভিত্তিত যি শুনানি আৰম্ভ হ'ব সাংবিধানিক বিচাৰপীঠত সেই শুনানি অন্ত নোহোৱালৈ এই বিষয়টো নিষ্পত্তি নোহোৱালৈ NRCৰ চূড়ান্ত NRC প্ৰস্তুত কৰিব পৰা নাযায় অৰ্থাৎ 1951 চনৰ যি গোচৰ সেই গোচৰটো বা যি শুনানি সেই শুনানি অসমৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰসংগ সন্দৰ্ভত তেওঁ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যিসকল যিখিনি এক্সিষ্টিং ST সেইসকলৰ সৈতে কথা বতৰা পাতি অসমৰ 6 জনগোষ্ঠীৰ যি সমস্যা সেই সমস্যাৰ সমাধান কৰা হ'ব প্ৰিয় দৰ্শক এই গোটেইকেইটা বিষয়ত প্ৰত্যক্ষভাৱে জড়িত হৈ আছে সদৌ অসম ছাত্ৰ সন্থা বিশেষকৈ যিহেতু গোটেইকেইটা বিষয় CAA বা NRC বা ভিত্তিবৰ্ষ এই বিষয়কেইটা গোটেইকেইটা উচ্চতম ন্যায়ালয়ৰ বিবেচনাধীন হৈ আছে আৰু নৱেম্বৰৰ 1 তাৰিখৰ পৰা এটা এটাকৈ গোটেইকেইটা বিষয় গোটেইকেইটা গোচৰ শুনানিলৈ আহিব আৰু এই গোটেইকেইটা বিষয়ত মই ইতিমধ্যে জনাইছোঁৱেই আছু প্ৰত্যক্ষভাৱে জড়িত হৈ আছে উচ্চতম ন্যায়ালয়ত তেওঁলোকে পিটিশ্যনাৰ পেলাইছে IA হিচাপে নিজকে অন্তৰ্ভুক্ত কৰিছে গতিকে আছুৰ বক্তব্য বা প্ৰতিক্ৰিয়া গৃহমন্ত্ৰীগৰাকীৰ সাক্ষাৎকাৰত সেই কেইখনমান বিশেষ গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতত সাক্ষাৎকাৰত যি কথা কৈছে সেই কথাসমূহত আছুৰ প্ৰত্যুত্তৰ লোৱাটো খুবেই প্ৰয়োজন আৰু সেইকাৰণে আজি আমি নিমন্ত্ৰণ কৰিছোঁ আছুৰ সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক তেওঁৰ পৰা পুংখানুপুংখকৈ এটাৰ পিছত আনটো কথা আমি জানিবলৈ চেষ্টা কৰিম তেওঁ কিছু সময়ৰ পিছতে আমাৰ সৈতে সংযুক্ত হ'ব তেওঁৰ পৰা আমি কথাখিনি জানিবলৈ চেষ্টা কৰিম মই পুনৰ কৈছোঁ গৃহমন্ত্ৰী অমিত শ্বাহে পোন প্ৰথমবাৰৰ বাবে অসম সন্দৰ্ভত এক পূৰ্ণাংগ সাক্ষাৎ দিছে অসমৰ একাধিক সংবাদ পত্ৰত বাতৰি কাকতত দৈনিক বাতৰি কাকতত যি সংবাদ পত্ৰত তেওঁ বহুকেইটা গুৰুত্বপূৰ্ণ বিষয় উত্থাপন কৰিছে বানপানী সন্দৰ্ভতো তেওঁ গুৰুত্বপূৰ্ণ বিষয় উত্থাপন কৰিছে যি সময়ত সদৌ অসম ছাত্ৰ সন্থাই অসমৰ বানপানী আৰু গৰাখহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিয়াৰ দাবী উত্থাপন কৰিছে সেই সময়ত কিন্তু গৃহমন্ত্ৰীগৰাকীয়ে কৈছে 5 বছৰত অসমক সম্পূৰ্ণৰূপে বানমুক্ত ৰাজ্য হিচাপে গঢ়ি তুলিব তেওঁ ইয়াৰ উপায়ো দিছে অৰুণাচলত যিসমূহ নদী বান্ধ প্ৰস্তুত কৰি থকা হৈছে জলবিদ্যুৎ প্ৰকল্প প্ৰস্তুত কৰি থকা হৈছে সেই জলবিদ্যুৎ প্ৰকল্পসমূহৰ যোগেদি সেই বানৰ সমস্যা সমাধান কৰা হ'ব যদিহে ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হৈ আছে মই তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম বিশেষকৈ যি সন্দৰ্ভত আমি আলোচনা কৰিব বিচাৰিছিলোঁ সেইখিনি বিষয়ে ইতিমধ্যে মই জনাইছোঁৱেই মই পুনৰ ক'ব বিচাৰিছোঁ সমুজ্জ্বল ভট্টাচাৰ্য কিছু সময়ৰ পিছতে কানেক্ট হ'ব আমাৰ সৈতে সংযুক্ত হ'ব কিন্তু আমি কি কি বিষয়ে আলোচনা কৰিম যদি এক আভাস প্ৰিয় দৰ্শক আপোনালোকক দিওঁ ভাৰতীয়ে অসমৰ সংবাদ পত্ৰত এক সাক্ষাৎকাৰ দিছিলে সেই সাক্ষাৎকাৰত কেতবোৰ গুৰুত্বপূৰ্ণ তেওঁ কথা গুৰুত্বপূৰ্ণ কথা কৈছে কি কৈছে মই পুনৰ ক'ব বিচাৰিছোঁ NRCৰ সন্দৰ্ভত তেওঁ কি কৈছে তেওঁ ক'ব বিচাৰিছে অসমৰ যি বিদেশী সমস্যা সেই সমস্যা বিজেপিৰ দিনত কিছু বহু পৰিমাণে সমাধান হৈছে অৰ্থাৎ বাংলাদেশৰ পৰা যি প্ৰব্ৰজন বিজেপিৰ শাসনকালত বন্ধ হৈছে বুলি গৃহমন্ত্ৰীগৰাকীয়ে ক'ব খুজিছে এই দাবী তেওঁৰ তাৰ সমান্তৰালকৈ NRCৰ প্ৰসংগত তেওঁ কৈছে NRC গ্ৰহণযোগ্য নহয় অসম চৰকাৰৰ যাৰ পৰিপ্ৰেক্ষিতত NRCৰ ৰিভিউ বিচাৰি পুনৰীক্ষণ বিচাৰি অসম চৰকাৰ উচ্চতম ন্যায়ালয়ৰ কাষ চপা বুলি গৃহমন্ত্ৰীগৰাকীয়ে
অবগত কৰিছে সেই সাক্ষাৎকাৰটোৰ তাত সমান্তৰালকৈ এন আৰ চি যিহেতু উচ্চতম ন্যায়ালয় বিবেচনাধীন উচ্চতম ন্যায়ালয় যেতিয়া এন আৰ চি সন্দৰ্ভত সম্পূৰ্ণ ৰায় প্ৰদান কৰিব তাৰ পিছত বিদেশী সমস্যা সমাধান কৰিবলৈ কেতবোৰ পদক্ষেপ চৰকাৰখনে গ্ৰহণ কৰিব আৰু যি সমষ্টি পুনৰনিৰ্ধাৰণ সমষ্টি পুনৰনিৰ্ধাৰণৰ প্ৰক্ৰিয়াৰো আগুৱাই লৈ যাব বহুতে ভাবে অসমৰ বহুতো দল সংগঠনে ভাবে অসমক উদ্ধাৰ কৰা যি অসমত বিদেশীৰ সমস্যা দেখা পোৱা গৈছে বা অসমীয়া প্ৰভুত্ব কমি যোৱাৰ এক আশংকাৰ সৃষ্টি হৈছে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ এটা অন্যতম উপায় সমষ্টি পুনৰনিৰ্ধাৰণ বুলি বহুতে ক'ব খোজে আৰু ক্লজ ছিক্স কমিটিয়ে ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ নেতৃত্বত যিখন কমিটি গঠন হৈছিল যিখন কমিটিৰ অন্যতম সদস্য আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য সেই কমিটিখনেও এই ৰিকমেণ্ডেশ্যন দিয়া বুলি ইতিমধ্যে আমি গম পাইছোঁ বা তেনেধৰণৰ কথা কোৱা হৈছে সমুজ্জ্বল ভট্টাচাৰ্যৰ সৈতে আমি সংযুক্ত হ'ম কিন্তু গৃহমন্ত্ৰীয়ে কি কি কথা কৈছে সেইখিনি আপোনালোকক জনাব বিচাৰিছোঁ সমষ্টি পুনৰনিৰ্ধাৰণটো যিহেতু মই কৈছোঁৱেই অসমৰ সমস্যাসমূহ সমাধান কৰিবলৈ এক একমাত্ৰ উপায় হিচাপে চিহ্নিত হ'ব বুলি বহুতে ক'ব খোজে কিন্তু যিহেতু এন আৰ চিৰ যি শুনানি 2009 বৰ্ষত এন আৰ চিৰ শুনানি আৰম্ভ হৈছিল ন্যায়াধীশ ৰঞ্জন গগৈয়ে 2012 পৰা এন আৰ চি শুনানি ল'বলৈ আৰম্ভ কৰিছিল এতিয়া 2022 চন বিগত সময়ত দুবছৰৰ কাৰণে কোভিড পৰিস্থিতিৰ সৃষ্টি হোৱাৰ কাৰণে এন আৰ চিৰ শুনানি সম্পন্ন হোৱা নাছিল এন আৰ চিৰ পুনৰ শুনানি হ'বলৈ গৈ আছে সুদীৰ্ঘ 12-15 বছৰ ধৰি এন আৰ চিৰ শুনানি চলি আছে আৰু যদি এয়া দীঘলীয়া হয় এন আৰ চিৰ চূড়ান্ত সিদ্ধান্তৰ কাৰণে আমি কিছু সময় অপেক্ষা কৰিব লাগিব গতিকে সমস্যাটো কিছু দীঘলীয়া হ'ব পাৰে কিন্তু যিহেতু সমুজ্জ্বল ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হোৱা নাই কিছু সময়ৰ পিছত সংযুক্ত হ'ব আমি অন্য এটা বিষয়লৈ যাব বিচাৰিছোঁ যিটো বিষয়ে আজি সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি আছিলে সেই বিষয়টো হৈছে এটা হাতী প্ৰিয় দৰ্শক আমি সমুজ্জ্বল ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হ'ম কিছু সময়ৰ পিছতে কিন্তু আমি এটা অন্য এটা বিষয়লৈ যাব বিচাৰিছোঁ আজিৰ দিনটোত দেখা পোৱা গ'ল এটা হাতীয়ে চটপটাই থাকিলে এক জলাশয়ত এই হাতীটো পৰি থাকিলে প্ৰায় সুদীৰ্ঘ 6 ঘণ্টাৰ ৰেস্কিউ অপাৰেশ্যন এটা টেলিভিশ্যনৰ পৰ্দাত লাইভ দেখা পোৱা গ'ল কিন্তু হাতীটোক অৱশেষত উদ্ধাৰ কৰিব পৰা গ'ল কিন্তু হাতীটো যিহেতু ভৰিত আঘাতপ্ৰাপ্ত হৈ আছিল আৰু ইয়াৰ পৰিত্ৰাণ পাবলৈ এক জলাশয়ত জঁপিয়াইছিলে আৰু জলাশয়তে চটপটাই আছিলে হাতীটো ট্ৰেংকুলাইজাৰ দিব পৰা হোৱা নাছিলে ইয়াৰ অন্যতম কাৰণটো হৈছে